আমাৰ কথাটো কাৰ্বি আংলং ডিমহাচা ৱেষ্ট কাৰ্বি আংলঙৰ কথাটো অকণমান বেলেগ আমাৰ প্ৰব্লেমটো ইয়াত আমাৰ মাটিটোকে নাথাকিব এতিয়া যিটো চলি আছে আৰু আমাৰ জাতিটোকেই নাথাকিব সেইকাৰণে এইটো কথা ভাবি মানুহবিলাকে স্পেচিয়েলি ট্ৰাইবছসকলে নাইণ্টি পাৰ্চেণ্টটো আমাক এ পি এইচ এল চিক ভোট দিলে সেইটো জনা কথা নাইণ্টি পাৰ্চেণ্টকৈ বেছিয়ে হ'ব পাৰে আমি নাইণ্টি বুলি কৈছোঁ সেইকাৰণে আমি ইয়াত হেৰাবলৈ কথা নুঠে আমি জিকিমেই আমাৰ পপুলেশ্যন খুব কম হৈছে কাৰণ ইনফ্লাক্স বেছি হৈ গ'ল সেইকাৰণে আমাৰ মাৰ্জিনটো ইমান বেছি হ'ব হ'ব পাৰে তথাপি আমি ত্ৰিছ হাজাৰ বা পঁচিছ হাজাৰ ওপৰত লৈহে আমি জিকিম বুলি আমি আশা কৰিছোঁ প্ৰতিদ্বন্দ্বিতা আমাৰ ট্ৰাইবছসকলৰ কথা ভাবিলে ট্ৰাইবছ খিলঞ্জীয়া অসমীয়া আৰু আদিবাসীসকলৰ কথা ভাবিলে আমাৰ প্ৰতিদ্বন্দ্বিতাই নাথাকে ইয়াত অকল এ পি এইচ এল চিহে কৰিব কামটো আমি জনামতে তিনি লাখকৈ কম হ'ব নালাগে বুলি ভাবিছোঁ আমাৰ ভোট বঢ়াব কথাটো হৈছে যে মই অলৰেডি ক'লোঁ আমাৰ জাতি আৰু মাটিটোকহে এতিয়া নাইকিয়া হ'ব ধৰিছে হেভি ইনফ্লাক্স বাহিৰৰ পৰা বহুত মানুহ ফৰেইনাৰ্ছ আৰু বাহিৰৰ পৰা যিবিলাকে ছিক্স ছেডিউল আণ্ডাৰত ছিক্স ছেডিউল ভিতৰত থাকিব নোৱাৰে তেওঁলোকে আমাৰ গভৰ্ণমেণ্ট ছাৰ্ভিচ যিমান অপৰচুনিটি কণ্ট্ৰেক্ট এই গোটেইখিনি কেপচাৰ কৰিলে তেওঁলোকে আৰু মাটিৰ পতাও তেওঁলোকে ল'লে আমি নাপাওঁ মাটি পতা আমাৰ ফা আমাৰ ফাইলবোৰ পাঁচ বছৰ আঠ বছৰ ই এম ৰেভিনিউ হাতত পৰি আছে এইটো এতিয়া লাজৰ কথা আমি কাউন্সিল অট'নমাছ কাউঞ্চিল ছিক্স শ্বিডিউলটো আমাক দিছে ছ' ডেট আমাৰ মাটিৰ পতাটো যাতে সহজকৈ পায় কিন্তু আমাৰ ট্ৰাইবেলসকলে এতিয়া নাপায় কাৰণ যিবিলাকে টকা দিব পাৰে তেওঁলোকৰ তেওঁলোককহে পতা দিয়া হয় আৰু নন ট্ৰাইবেলসকলে যিবিলাকে বাহিৰৰ পৰাহে নন খিলঞ্জীয়া অসমীয়াসকলে যিবিলাক খিলঞ্জীয়া অসমীয়াও নহয় তেওঁলোকেহে বেছি ইয়াত মাটি পায় সেইকাৰণে তেওঁলোকে লৈছে আমাৰ খিলঞ্জীয়া অসমীয়া ট্ৰাইবেল আৰু আদিবাসীসকলে মাটি পতাও নাপায় এনেকুৱা হৈ গ'ল সেইকাৰণতেহে এইবাৰ আমাৰ এ পি এছ এল চি সকলকে বেছি ভোট দিছে নিৰ্বাচনত যোৱা হ'লে আপোনাৰ প্ৰথম কাম প্ৰথম কামটো আমাৰ খিলঞ্জীয়া অসমীয়া আদিবাসী আৰু ট্ৰাইবেলসকলৰ যিমান কষ্ট কি কি প্ৰব্লেম আছে সেইটো ছ'লভ কৰা এইটো ফাৰ্ষ্ট থিং আৰু লগতে আমাৰ অট'নমাছ ষ্টেট যিটো আৰ্টিকল টু ফৰ্টি ফ'ৰ এ মতে আছে কনষ্টিটিউচনত লিখা আছে সেইটো মতে অটনমাছ ষ্টেট পাবই লাগিব আৰু ছিক্স ছেডিউল পাৱাৰ যিটো শক্তি আছিলে আগৰ পৰা সেই শক্তিটো আকৌ চব ৰেষ্ট'ৰ কৰিব লাগে আমাক পঞ্চায়তে ইয়াত পঞ্চায়তটো ঠিক আছে বাৰু পঞ্চায়ত বুলি ক'লে আমাৰ ট্ৰাইবেলসকলৰ পঞ্চায়তটো ঠিক আছে কিন্তু এইটো নন ট্ৰাইবেল পঞ্চায়ত ইয়াত আনিবলৈ বিচাৰিছে আৰু আনিছে সেইটো উঠাই দিব লাগে আকৌ ঘূৰাই লৈ যাব লাগে সেইটোৱে কথা আমি অলৰেডি আগৰ পৰাটো ইণ্ডিয়া ব্লকৰ লগতে আমি আছোঁ আমাক মাতিছিল আমি জইন কৰিছিলোঁ কিন্তু বিজেপিসকলে এজন কংগ্ৰেছ মানুহক কংগ্ৰেছ নহয় তেওঁ বিজেপিয়ে হয় বিজেপিৰ পৰা ৰিজাইন কৰাই পেলাই কংগ্ৰেছ হৈ পেলাই উঠিবলৈ দিছে এইটো আমাৰ ট্ৰাইবেলসকলৰ খিলঞ্জীয়া অসমীয়া আদিবাসীসকলৰ ভোটটো ভাগ কৰিবলৈ কাৰণে এনেকৈ কৰিলে এতিয়া আমাৰ আচলতে বিজেপি দুজন কেণ্ডিডেট আছে জয়ৰাম ইংলেং আৰু অমৰ সিং টিছু এই দুজনো বিজেপি হয় সেইকাৰণে আমি মানুহবিলাকে এইটো গম পাইছে সেইকাৰণে আমি যিটো কৰিমটো এ পি এইচ এল চি টো এ পি এইচ এল চি যিটো ইচ্ছা সেইটো আমি আমাৰ নিজৰ মানুহসকলৰ প্ৰটেকশ্যনৰ কাৰণে কৰিম আৰু ডেভেলপমেণ্ট কাম যিমান ডেভেলপমেণ্ট কাম কৰিব লাগে যিমান গভৰ্ণমেণ্ট চাকৰি পাব লাগে আমাৰ ট্ৰাইবেল খিলঞ্জীয়া অসমীয়া আৰু আদিবাসীসকলক দিবলৈহে আমি চেষ্টা কৰি আছোঁ